ইউনিফর্মক লৈ সর্বশিক্ষাত চলিছে বৃহৎ অমিশনৰ অংক। বিদ্যালয়সমূহৰ পৰা মাতৃভাষা নিক্ষেপ কৰা ষড়যন্ত্ৰৰ পাছত এবাৰ পোহৰলৈ আহিছে ইউনিফর্ম কেলেংকাৰী তথ্য। ছাত্ৰ মুক্তি সংগঠনৰ আৰটিআইৰ এক তথ্যত উন্মোচিত হৈছে ইউনিফর্ম কেলেংকাৰী ভয়াৱহ তথ্য। তথ্য অনুসৰি বৰ্তমানো বহু ছাত্ৰ ছাত্ৰীয়ে লাভ কৰা নাই ইউনিফর্ম। তাৰোপৰি একাংশ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰা ইউনিফর্মৰ কাপোৰ অতি নিম্নমানৰ। এই ক্ষেত্ৰত শিক্ষা বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে বিভিন্নগৰাকী, লগতে ছাত্ৰ মুক্তি সংগঠনেও। আৰটিআইৰ তথ্যত উল্লেখ কৰা হৈছে যে 2020-21 বৰ্ষত 226 কোটি 41 লাখ টকা সৰ্বশিক্ষাই বুকুলাই দিছিল ইউনিফর্মৰ পৰা। তাৰোপৰি 2021-22 বিত্তীয় বৰ্ষত 202.89 কোটি টকা বুকুলাই দিছিল সৰ্বশিক্ষাই। অভিযোগ অনুসৰি সৰ্বশিক্ষাৰ বিষয়া, জিলা শিক্ষা বিষয়াৰ পৰা বিঅ'কলৈকে বহু লোক জড়িত আছে এই ব্যাঘুম কেলেংকাৰী কেলেংকাৰী সন্দৰ্ভত CBI তদন্ত দাবী কৰিছে বিভিন্নগৰাকী ব্যক্তিয়ে। তাৰপৰা শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ পদত্যাগ দাবী কৰিলে বিভিন্নগৰাকীয়ে। চৰকাৰী বিদ্যালয় ধ্বংস কৰাৰ চক্ৰান্তৰ অভিযোগ চৰকাৰৰ বিৰুদ্ধে। উল্লেখযোগ্য যে বৰ্তমানলৈকে চৰকাৰে বন্ধ ৰাখিছে 7,727খন বিদ্যালয়। ৰাজ্যৰ 511খন বিদ্যালয়ত নাই বিদ্যুতৰ ব্যৱস্থা। 14,587খন বিদ্যালয়ৰ আন্তঃগাঁথনি অতিকৈ শোচনীয়। বহু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে বৰ্তমানো লাভ কৰা নাই বিনামূলীয়া পাঠ্যপুথি। 2,979খন বিদ্যালয় চলাইছে এজন মাত্ৰ শিক্ষকে। ইয়াৰ মাজতে বিদ্যালয়সমূহ ভুগিছে চৰম অৰ্থৰ অভাৱত। স্বাভাৱিকতে এই পৰিস্থিতিত চৰকাৰী ব্যৱস্থাৰ শিক্ষা ব্যৱস্থাৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে বহু ব্যক্তিয়ে, আৰু যাৰ বাবে এই মুহূৰ্তত শিক্ষা বিভাগ ৰোষত পৰিবলগীয়া হৈছে সৰ্বসাধাৰণ ব্যক্তিসকলৰো। আহক চাওঁ এই সম্পৰ্কত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ভাতৃ সংগঠন ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে কেন্দ্ৰলৈ অভিযোগ উত্থাপন কৰিব খুজিছে ৰাজ্যৰ শিক্ষা বিভাগৰ ফুপুলা স্বৰূপ সন্দৰ্ভত। ইউনিফর্মক লৈ বিৰাট এটা বজাৰ বহিছে শিক্ষা বিভাগত। সৰ্বশিক্ষাৰ নেতৃত্বত সৰ্বশিক্ষা অফিচৰ পৰা আচলতে এই বজাৰ বহা বুলি কথা ওলাইছে, আৰু সেইটো একেবাৰে সত্য কথা। আমি RTI কৰিছিলোঁ, RTIৰ তথ্যমতে, সৰ্বশিক্ষাই জনোৱা তথ্যমতে 2020-21 বৰ্ষত প্ৰায় 226 কোটি টকা, 2020-21 বৰ্ষত 226 কোটি টকা ফ্ৰী ইউনিফৰ্মৰ নামত সৰ্বশিক্ষাই উলিয়াই দিছে, মোকলাই দিছে। আৰু 2021-22 বৰ্ষত 202 কোটি টকা, 202.89 কোটি টকা, 202.89 কোটি টকা ইউনিফর্মৰ নামত চৰকাৰে খৰচ কৰিছোঁ বুলি সৰ্বশিক্ষাই আমাক RTI যোগে তথ্য দিছে, এটা আপোনালোকে চাব পাৰে। কিন্তু ইমান 100 কোটি টকা খৰচ কৰাৰ পাছতো বহুতো ল'ৰা ছোৱালীয়ে ইউনিফৰ্ম নেপায়। দুযোৰ ইউনিফৰ্ম দিব লাগে, ক'ৰবাত এযোৰ ইউনিফৰ্ম দিয়ে, আৰু ক'ৰবাত ইউনিফৰ্ম ইমানেই বেয়া কাপোৰৰ ইউনিফৰ্ম দিয়ে, নিম্ন মানদণ্ডৰ কাপোৰৰ ইউনিফৰ্ম দিয়ে যে গোটেই বছৰটোৱে নাযায়, 2-3 মাহ হ'লে ইউনিফৰ্ম ফাটি ছিটি যায়। ব্যাপক কেলেংকাৰী। আৰু এই কেলেংকাৰী সৰ্বশিক্ষাৰ পৰা জিলাসমূহৰ শিক্ষা বিষয়াসকল আচলতে জড়িত হৈ আছে। সেয়া ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ গুৰুতৰ অভিযোগ যে ৰাজ্যৰ শিক্ষা বিভাগত সংঘটিত হৈছে ভয়ানক কেলেংকাৰী। ইউনিফৰ্ম যোগানৰ নামত কেলেংকাৰী সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। ৰাজকোষৰ পৰা কোটি কোটি টকা ওলাই গৈছে ইউনিফৰ্মৰ নামত, কিন্তু ক'ৰবাত ইউনিফৰ্ম যদি কোনোবাই পাইছে তেতিয়া সেই ইউনিফৰ্ম নিম্নমানৰ, আৰু বহু শিক্ষাৰ্থীয়ে এই সমস্যাটো ইউনিফৰ্ম নোপোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰ সংগঠনটোৱে। অৱশ্যে এই পৰৱৰ্তী পৰ্যায়ত এই অভিযোগৰ উত্তৰ ৰাজ্যৰ শিক্ষা বিভাগে কেনেকৈ দিয়ে সেয়া এতিয়া লক্ষণীয় হ'ব।